কমিউনিটি এভরিওয়ান ওয়ান্টি ব্লগলে আপোনালোক সকলোকে স্বাগতম জানাইছো আৰু আজি ৰাতিৰ ব্ৰেকফাষ্টত আমাৰ বনি আছে মিক্স ডাল ৰুটি আৰু এই ডালখন বহুত বেছি ভাল লাগে এনেদৰে মিক্সকে বনাই ইয়াত মগু ডালি মসুৰ ডালি মগুমাহ ৰাজমাহ বুট ডালি এই সকলোবোৰ আছে আজি মোৰ কিচেনৰ নতুন ৰান্ধনিয়ে আৰু আগতেও বনাইছে বহুতবাৰ আজি মৰ্নিং ব্ৰেকফাষ্ট মুনুৰ স্পেচিয়েল কি হ'ব এইটো ডাল ফ্ৰাই মিক্স ডাল ফ্ৰাই ইনগ্ৰিডিয়েণ্টছবোৰ দেখুৱাই দিছিলো নহয় কি কি সেয়া চ' এতিয়া ইয়াক কুকাৰত অলৰেডি দুটা চিটি মৰাইছে বেছি মৰোৱা নাই তেলত লং ইলাইচি ডালচেনি গোটাকে শুকান জলকীয়া তেজপাত আৰু এয়া পিঁয়াজ আদা নহৰু যাবনে যাব অঁ আদা নহৰু এইফালে খুন্দি ৰখা আছে আদা নহৰু খুন্দি লোৱা এই ডিছটো তুমি কেনেকে ইনভেণ্ট কৰিলা নিজে নিজে আৰু নিজে নিজে ভাবি খাই দিব ন তাইও এনেকে সৰু সুৰাকে বহুত বস্তু বনাই থাকে অনুসৰি নিমখ আৰু হালধি মই এফালে বনাব লৈছো ৰুটি ৰুটিৰ লগত ডাল ফ্ৰাই আৰু কি দিবা কালাৰৰ কাৰণে অকণমান জিৰা গুড়ি ধনিয়া জিৰাতকৈ ধনিয়াটো অকণ বেছি আপোনালোকে কমেণ্ট কৰিব হা তাইও ইউটিউব চেনেল এটা খুলিব লাগে নে নালাগে বুলি খুলিব তাইও এনেকৈ সৰু সুৰাকৈ বহুত বস্তু বনাই থাকে খালি খুলিব লাগে তুমিও এনেকৈ বনাই থাকিবা চাব সকলোৱে আপোনালোকে ছাপৰ্ট কৰিব নে যদি ছাপৰ্ট কৰে খুলিব খুলিবা নে ইফালে তাই বেলেগ কামত বিজি আছে বাৰু হ'লেও সৰু সুৰাকৈতো বহুত বস্তু বনাই থাকে মাছালাছ গোটেইখিনি ৰেডি এতিয়া সেই মিক্স ডালখিনি বইল কৰি লোৱা হৈছিলে সেইখিনি ইয়াত ডাল মানে তাৰকা যেনেকৈ মাৰে সেনেদৰে দি দিলে হৈ যাব আৰু জলকীয়া অকল উটাই ফালি দিছোঁ আগতে আগত পিছত আগতে দিলে বেছি জ্বলা হৈ যায় পিছত দিলে স্মেলটো থাকে অলপ মোৰো আটা মুঠি হৈ গ'ল ৰঙা আটা হয় আশীৰ্বাদটো আৰু এইফালে হৈ গ'ল ন তোমাৰো এই লাষ্টত কি কাচুৰি মিঠি অলপ বেছি নহয় কমকৈ অকণমান এচামুচ ঘিউ লাষ্টত দি দিলে হৈ গ'ল আৰু ৱাহ তামাম আৰু ধুনীয়া হৈছে এচামুচ ঘিউ ৰুটিও ৰেডি ৰুটিখন হাতখনতকৈও ডাঙৰ মানে দুখন দুখন খালেই পেট ভৰাকৈ বহুত ডাঙৰ ডাঙৰকৈ বনাই দিছোঁ মই বেলিছোঁ মই মানুহজনী যেনেকুৱা ডাঙৰ তেনেকৈ ৰুটিও ডাঙৰ ৰাজমা আৰু বুট দিয়া হৈছে যে ক্ৰাঞ্চি ক্ৰাঞ্চি মানে বাকীখিনি ঘূৰি ঘূৰি তাৰপিছত ডাইৰেক্ট দাদাত বাইক এটাও আহে সেইকাৰণে ভাল লাগিছে আমি অকণমান ওলাই যাম তাৰ কাৰণে ৰেডি হৈ লওঁ অকণমান মানে এইফালে ক'ৰবাত যাম আৰু চাওঁ কি হয় বিতুপনৰতো সময় নাই সি যাব নোৱাৰে আমি তিনিজনেহে যাম মেকআপ কৰোঁতে যে এটা কোৰিয়ান গ্লাছ স্কিন টাইপৰ মানে কোৰিয়ান মানুহবিলাকৰ যে এটা গ্ল' আহি থাকে তেনেকুৱাকৈ এইটো এটা ডেম' দেখুৱাই দিছোঁ তেনেকুৱা গ্ল' আহিবৰ কাৰণে এটা সৰু সৰু টেকনিক কিছুমান থাকে তাৰ কাৰণে মই কিছুমান প্ৰডাক্ট ইউজ কৰি আছোঁ আৰু স্কিনখনত যেতিয়া মেকআপ কৰাৰ পিছতো ধুনীয়া গ্ল' এটা আহি থাকে তেতিয়া সেইটো কোৰিয়ান গ্লাছ স্কিন বুলি এনেই কোৱা হয় আৰু ভালো লাগে সঁচাকৈ প্ৰথমতে ছানস্ক্ৰীন ময়শ্চাৰাইজাৰ সেইবোৰতো লগাই লৈছে তাৰপিছত এনৱাইবেৰে পিংক টোপাজ ষ্ট্ৰব ক্ৰীম এইটো লগাই দিয়াৰ পিছত চাওক ইমান ধুনীয়া গ্ল' এটা আহি আছে আহিব ষ্টাৰ্ট সেই ক্ৰীমটো দিয়ে বহুত ধুনীয়া গ্ল' আনি দিয়ে আৰু এতিয়া এনৱাইবেৰে থ্ৰী ইন ওৱান ফাউণ্ডেশ্যন আৰু এই ফাউণ্ডেশ্যনটোত ছেৰাম প্ৰাইমাৰ আৰু ফাউণ্ডেশ্যন তিনিটা একেলগতে থকাৰ কাৰণে থ্ৰী ইন ওৱান ফাউণ্ডেশ্যন হয় আৰু ছেৰামটোৱে আমাৰ স্কিনখনত ধুনীয়া গ্ল' এটা আনে আৰু প্ৰাইমাৰ থকাৰ কাৰণে স্কিনখন দেখিবলৈ স্মুথ কৰে সেই পোৰ্চবোৰ অকণো দেখা পোৱা নাযায় আৰু ফাউণ্ডেশ্যনটোৱে এটা ধুনীয়া ফুল কাভাৰেজ দিয়ে আৰু এতিয়া চাওক সেই থ্ৰী ইন ওৱান ফাউণ্ডেশ্যনটো লগোৱাৰ পিছতে ধুনীয়া গ্ল' এটা আহিছে
এটা আৰু বেছি কৰিবলগীয়া একোৱেই নাথাকে এতিয়া সিম্পলকে ব্লাশ অকণমান লগাই দিম নেচাৰেলি দেখিবৰ কাৰণে এইটো এনয়েবেৰে হয় ইয়াৰ কেইবাটাও শ্বেড থাকে মই অকণমান নিউড শ্বেডৰ লৈছোঁ আৰু কোৰিয়ানবোৰে যেনেকৈ চকুটো অকণমান ব্লাশ আৰু ওঠটো অকণমান ব্লাশ লগাই দিয়ে যে কিনে বেছি আইচেডো সেনেকুৱা একো নকৰোঁ হাতে দিয়ে সেইখিনি গোটেই ব্লেণ্ড কৰি দিছোঁ আৰু মই পাউডাৰ ব্লাশতকৈ ক্ৰীম ব্লাশবোৰে ভাল পাওঁ ব্লেণ্ড কৰিবলৈ বহুত ইজি হয় আৰু এইটো ট্ৰুলি মেট আইলাইনাৰ এনয়েবেৰে এইটো অকণমান উইং দিবলৈ ট্ৰাই কৰিছিলোঁ কোনো উইংডাল ইমানটা ভাল নহ'লে কিন্তু যেন তেনে থৈ দিছোঁ আৰু একেবাৰে লাষ্টত অকণমান কম্পেক্ট পাউডাৰ কাৰণ মোৰ অইলি স্কিন হয় কম্পেক্ট পাউডাৰ দিবই লাগিব কম্পেক্ট পাউডাৰ নহ'লে লুজ পাউডাৰ আৰু গোটেই লুকচটো এটা নেচাৰেল টাইপৰ লুকচ থাকিবৰ কাৰণে এনয়েবেৰে এই ক্ৰীম ব্লাশটোৰ পৰাই লিপছত অকণমান দি দিছোঁ কাৰণ নিউ শ্বেডৰে আছিলে আৰু ফেচটোৰ লগত ধুনীয়াকৈ মিলিও গৈছে লিপছৰ কালাৰ টাইপ হৈ গৈছে আৰু একেবাৰে শেষত অকণমান ছেটিং স্প্ৰে দি গোটেই মেকআপখিনি লক কৰি দিছোঁ 5 মিনিটত ওলাই মেলি ৰেডি একদম মিনিমেলকৈ কৰিছোঁ বেছি একো নাই কৰা বেছি কিবা কিবি কৰিলেও বেয়া লাগে একদম চিম্পল হয় আৰু থ্ৰেডিং কৰা নাই সেইকাৰণে অকণমান বেছি বেয়া লাগিছে একো নাই হ'লেও আৰু পাৰ্পলত এনয়েবিৰ এই গোটেই প্ৰডাক্টখিনি পাই যাব ডেছক্ৰিপশ্যনত লিংকটো দি দিম আৰু 7 এপ্ৰিলৰ পৰা বাই ওৱান গেট ওৱান ফ্ৰী অফাৰ ষ্টাৰ্ট হৈ যাব চ' আজি 4 তাৰিখ 7 এপ্ৰিলৰ পৰা কিনিব পাৰিব যিকোনো প্ৰডাক্ট এনয়েবিৰ চ' লিংকটো ডেছক্ৰিপশ্যনত দি দিম তাৰ পৰা কিনিব পাৰিব ইমান ধুনীয়া গ্ল' এটা আহি আছে ভাল লাগিছে বহু দিনৰ মূৰত এনেদৰে নিজকে কেয়াৰ ল'লোঁ আৰু মুনু ওলাই আছে মই এই ড্ৰেছটোকে পিন্ধিলোঁ লাষ্ট অৰুণাচলৰ ব্লগটোত বহুতে কমেণ্ট কৰিছিলে আৰু মোক ইনষ্টাগ্ৰামত মেছেজো কৰিছেগৈ এই ড্ৰেছটো ক'ৰ পৰা লৈছোঁ বুলি মই এই ড্ৰেছটো ৱেষ্ট ছাইড ষ্ট'ৰৰ পৰা লৈছোঁ ডিব্ৰুগড়ত আছে ৱেষ্ট ছাইড তাৰপিছত অনলাইনতো যদি পাই যাব অনলাইনৰ ৱেবছাইটতো মই দেখিছোঁ ড্ৰেছটোৰ মেটেৰিয়েলটো বহুত ভাল হয় বহুত বেছি কমফৰ্টেবল সেইকাৰণে ভাল লাগি পিনে ল'লোঁ বাকী ডিজাইনটো ধুনীয়াই হয় কালাৰটোতো ধুনীয়াই কিন্তু এতিয়া গৰম দিন আহি আছে গৰমত পিন্ধিবলৈ ভাল হ'বৰ কাৰণে লোৱা হ'ল এতিয়া আমি বজাৰ কৰিবলৈ যাওঁ মুনু ওলাই মেলি ৰেডি কি পিন্ধিলা তুমি কষ্টপলৈ ৰখি আছো কষ্টপ ক'ত গ'ল আমাক লৈ যাবলৈ বজাৰ নিবলৈ মানুহ লাগিব বিহু বজাৰো নহয় ঠিক কিবা এটা চামথিং নিউ আহি আছে আপোনালোকে গেছ কৰিব পাৰিব নেকি সেইটো কি হয় মানে হিণ্ট এটা দেখুৱাই দিম বজাৰত কি কৰিছো কি কৰা নাই অকণমান একদম কমপ্লিটলি নেদেখাওঁ কমপ্লিটলি দেখাই দিলে আপোনালোকেও গম পাই যাব চ' মোৰ লগত আছে এয়া অলৰেডি আমি গৈ আছো মোৰ পাৰ্টনাৰ পাৰ্টনাৰ ইন ক্ৰাইম ছোৱালীবোৰে চাই খুব ভাল পাব সেইটো যিটো কণ্টেণ্ট হয় ল'ৰাবোৰে ভাল পাব পাৰে সেইটো নাজানো কিয় নাপায় বুলি কৈ দিছা পাব পাৰে ন ৰখি থাকো ছোৱালী বুলি নহয় সকলোৱে ভাল পাব আমাৰ মাইকী মানুহ হওক যোনে হওক মানে নতুন বস্তু এটা মানে মই ভাবি উলিয়াইছো সেনেকে কৰিলে কিমান ভাল হ'ব কাৰণ অসমত মানে মই সেইটো বস্তু বৰ্তমানলৈকে দেখা নাই যদি কোনোবাই কৰি আছে সেইটো মই নাজানো চ' কি হয় চাওঁ অকণমান নাৰ্ভাছো ফিল হৈ আছে অকণমান ভালো লাগিছে মিক্স ফিলিংছ মানে এইটো বুজাব জনা নাই মাৰ্কেটত আহি ভণ্টি দুজনী পালোঁ এইফালে আমাৰ ইউটিউব ফেমিলিৰে সদস্য হয় আমাক বহুত হেল্প কৰিছে এইবোৰ কাপোৰ চিলেকশ্যন কৰা আৰু কাপোৰখিনি ইটোৰ লগত সিটো মিলাই চাইছোঁ মোৰ লগত কোনটো বেছি মিলিব আৰু ইয়াৰ পৰা কি বনিব পাৰে বাৰু আপোনালোকে কমেণ্ট কৰিব যদি অকণমান আন্দাজ লগাব পাৰিছে এই কাপোৰখিনি চাই মেলি সেই 3টা বজাতে আহিছিলোঁ বজাৰ কৰিবলৈ এতিয়া বাজিলে 5:30, 5:45 বাজিব হ'ল ইমানেই বজাৰ কৰিছোঁ এইখিনি দেখি মেলি আইডিয়া লগাব পাৰিছে আপোনালোকে কি হয় কিবা এটা হয় আৰু এইফালে আমাৰ ইউটিউব ফেমিলিৰ সদস্য লগ পালোঁ আজি বহুত লগ পাইছোঁ আৰু এগৰাকী আছিলে ন ওলাই গ'ল ইফালে এইফালে হাই কৈ দিয়া বজাৰ কৰি কৰি ইমান ভাগৰ লাগিলে এতিয়া ফুচকা খাই লৈছোঁ দুজনীয়ে ফুচকাটো খাওঁতে ভাল লাগিছে বহু দিনৰ মূৰত পাপৰি চাট ফুচকা খাই আছোঁ বজাৰ কৰি মেলি গোটেই বস্তুখিনি আজৰি হৈ উঠে মেলিতে এতিয়া বাজিলে 7:30, 7:30 মানে বাজিলে এতিয়া আমি গৈ আছোঁ দোচা নহ'লে কিবা এটা খাওঁ বুলি যি পাওঁ এইডোখৰতে ওচৰতে একদম ভাগৰ লাগি গৈছে 4 ঘণ্টা 5 ঘণ্টা খোজকাঢ়ি বজাৰ কৰি থকা আৰু বিহু পাইছেহি কাৰণে গোটেই বিহুৰ ভিৰ মানুহজনীতকৈ ডাঙৰ দোচাটো আহি পালোঁ ঘৰ আৰু মই এইকেইদিন এনেকুৱা কামতে বিজিয়ে থকাৰ কাৰণে ব্লগবোৰ কণ্টিনিউকৈ দিব পৰা নাই বহুত সোনকালে আপোনালোকে কি কামত ব্যস্ত আছোঁ কি কাৰণে ভিডিঅ' সোনকালে দিব পৰা নাই সেইটো গম পাব কিবা এটা কৰিব ট্ৰাই কৰি আছোঁ চ'
ৰৈ থাকক তাৰ কাৰণে কিন্তু হেৰি এতিয়া নহয় বিহুৰ পিছতহে হ'ব কাৰণ বিহুলৈকে বিহুটো সকলোৱে ভালদৰে খাই লওঁ বুলি ভাবিছোঁ তাৰপিছতে সেইটো বস্তু কৰিব বিচাৰিছোঁ সো আজিলৈ আহোঁ বাবা অকল অকণ নেক্সট ভ্লগত আজিৰ ভ্লগটো কেনেকুৱা হ'ল নাজানো সো মই আপোনালোকৰ লগত এইটোকে শ্বেয়াৰ কৰিব বিচৰাৰ কাৰণে মই এই ভ্লগটো আজি বনালোঁ মই কি কাৰণত বিজি আছোঁ এনেকৈ সদায় এইকেইদিন ওলাই যাবলগীয়া হৈছে সদায় মই সেনেকৈ এটা এটাকৈ কামবোৰ কৰি আছোঁ সো নাজানো আৰু কিমানখিনি কৰিব পাৰিছোঁ হ'ল অলমষ্ট হৈয়ে গৈছে আধা আধি আৰু আধা আধি বাকী আছে কাম সো আজিলৈ আহোঁ বাবা অকল অকণ নেক্সট ভ্লগত বাই বাই।